বৰ ধুনীয়া জেগা এটা পালে আজি বা ইয়াতে শুবা দে গাঁৱত আনি দিম হেল্ল' এভৰিৱান নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু আমিও বৰ্তমান ভালে আছোঁ এতিয়া গা পা ধুই মেলি আজৰি হৈ আহিলোঁ আৰু দেউতাই কালি কাবেলি বুট আনিছিলে মানে কাবেলি বুট আৰু হেৰি পনীৰ আনিছিলে কিন্তু আমি কালি নাখালোঁ কালি কাবেলি বুটটো তিয়াই থৈ দিলোঁ আৰু মায়ে এতিয়া ভাত দালি এইখিনি সকলো বনালেই আৰু ভাবিছোঁ কাবেলি বুটটোৱে পনীৰটোৱে ময়ে বনাওঁ আজি আৰু সেইটো কাৰণে মানে ইটো ধনিয়া নাই সেইটো কাৰণে ভাবিছোঁ যে মানধনিয়া দুখিলামানকৈ ওপৰত দি দিম সেইটো কাৰণে মানে ইমান সেইটো কাৰণে নখওঁ বাৰীতে কেইখিলামান আছে মানধনিয়া তাকে বোলো চিঙোগৈ আৰু ভিডিঅ'টো এইখিনিতে আৰম্ভ কৰি দিওঁ আৰু যদি কোনোবা নতুনে মোৰ ভিডিঅ' চাইছে দেন চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো আগলৈকে চাই থাকিব কি কি হয় নহয় আপোনালোকক সকলোখিনি দেখুৱাই যাম সেইফালে আছিলে মানধনিয়া গছকেইজোপা আৰু এইফালে এইবোৰ দেখিছেনে কচু পূৰা ডাঙৰ ডাঙৰ হৈছে সৰু একদম অকণমানি হৈ আছিলে দুদিনমান আগলৈকে তাৰপিছত ভাইটিহঁতে মানে পূৰা সাৰ দি দিলে কেঁচুসাৰ এইবিলাক দি দিলে এতিয়া পূৰা একদম জলদি জলদি বাঢ়ি গৈছে এইকেইদিন যিহেতু বৰষুণো পাইছে আৰু এতিয়া মোৰ যাবলৈ ভয় লাগিছে কাৰণ এখন গোটেই এতিয়া এয়া হৈ গ'ল বন হৈ গ'ল গোটেই জোক লাগিব বুলি যাবলৈ ভয় লাগিছে অ'মা মাও এইডোখৰতে আছে ন এইটো কি কচু বুলি কয় মা হে এইটো আহিঙীয়া কচু তাৰপিছত ইয়াতে এইবোৰ বেঙেনা এইজোপা কি কমলা কচু বোলা এইজোপা কমলা আৰু এইজোপা অমৰা গোটেই অমৰা লাগি আছে ইয়াত অমৰা লাগিছে দেখিছে নহয় ক'ত জানো মই দেখিয়ে পোৱা নাই যে ইউ ইমান পোৱালি পোৱালি এইকেইজোপা কি বীজ জলকীয়া নি এইজোপা বীজ জলকীয়া আৰু এইফালে ইয়াৰ টেঙামৰা এইফালেও এজোপা জলকীয়া এইফালেও জলকীয়া এইফালে জলকীয়া এইফালে মান কি এইটো টেঙামৰা এয়া অমৰা লাগিছে পূৰা উঠে দেখিছে নহয় গোটেই কাটি দিয়াত নাইকিয়াই হ'ল মানে ৰাম বেয়াই লাগি গৈছে মানে ইমান অকণি অকণি কিজোপা ছিঙিব লগা আছে নহয় সেয়ে আকৌ ওলাই যায় খালি টাইম লাগিব এইফালে আছে এয়া ডাঙৰ ডাঙৰকৈ আছিলেতো মই সেইকাৰণে ডাঙৰকৈ আছে বুলি ভাবি আছোঁ গোটেই মানে সৰি গ'ল অঁ সৰি গ'লে ওলাইছে কি হ'ল কাটি দিয়াত নাইকিয়া গ'ল মানে বাছ নাই এইকেইখিলিহে পালোঁ অকল এই আমাৰ অকল এইকেইখিলি পালোঁ দেখিছে নহয় সেইটো কাৰণে আইতাই সেয়া আনিব গৈছোঁ অলপমান আইতাই আনিব গৈছোঁ আইতা মানে সেইডোখৰতে গাহৰিক দানা দি আছিলে সেইকাৰণে মই বোলো আইতাকে লৈ আহিব ক'লোঁ কাৰণ এইখিনি গোটেই বোকা হৈ আছে আৰু মোৰ জোকলৈ যিটো ভয় লাগে ন উপায় নাই আৰু সেইকাৰণে আইতাকে কৈ দিছোঁ আনিবলৈ এইফালে এতিয়া পাকঘৰলৈ আহি গ'লোঁ আৰু এয়া পনীৰ পিঁয়াজ কাটি ল'লোঁ ধুনীয়াকৈ আৰু পিঁয়াজটো দুটামান কাজুৰ সৈতে মই মিক্সিত ভালকৈ পেষ্ট এটা বনাই ল'ম আৰু এইফালে কাবেলি বুটটো মায়ে অলৰেডি বইল কৰিয়ে দিলে আৰু বইল কৰা পানীখিনি মানে মই ব্যৱহাৰ নকৰোঁ সেইটো কাৰণে এইখিনি ভালকৈ টুকি লৈছোঁ তাৰপিছত এইফালে তেলটো গৰম হোৱাত মই পনীৰ কিপিচ দি দিছোঁ আৰু তেল মই ইয়াত চাফোলা গোল্ডটো ইউজ কৰিছোঁ মিঠাতেল ব্যৱহাৰ কৰা নাই তেতিয়া খাবলৈ বেছি মানে ভাল হয় আৰু আৰু এইফালে এতিয়া পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ পনীৰ কিপিচ কাঢ়ি পেলাই ইয়াতে এতিয়া মই অকণমান আদা নহৰু পেষ্ট দিম আৰু আদা নহৰু পেষ্টটো মানে মই মিক্সিত নাই কৰা সেইটো খুন্দনাত খুন্দি লৈছোঁ তেতিয়া অকণমান ৰাফ হৈ থাকিলে খাবলৈ বেছি ভাল লাগে আৰু ইয়াতে অকণমান হালধি দিছোঁ এতিয়া এইখিনি ভালকৈ অকণমান সিজাই ল'ম ইয়াৰ পৰা তেলটো মানে বিৰিঙালৈকে ভালকৈ এইখিনি ভাজি ল'ম আৰু এতিয়া এয়া কাবেলি বুটখিনি ইয়াতে দি দিলোঁ আৰু কাবেলি বুটখিনি অকণমান ডাঠ হ'বৰ কাৰণে মানে মই এনেকৈ অলপ গুড়ি কৰি দিছোঁ ভাঙি দিছোঁ আৰু পানীও অকণমান দিলোঁ সেইখিনি মই দেখাব নহ'ল গৰম পানী অকণমান দিলোঁ আৰু এতিয়া ইয়াতে পনীৰ কিপিচ দি দিছোঁ আৰু নিমখো দিলোঁ বাৰু মই নিমখ চিমখ দি মেলি এতিয়া এইখিনি ভালকেনে মিলাই মেলি অলপ উতলিবলৈ দিম আৰু এইফালে লৈছোঁ এতিয়া চাটনি বনাবলৈ এয়া মগু দালি যোৱাকালি মই তিয়াই থৈছিলোঁ এয়া আদা লৈছোঁ নহৰু এইফালে নহৰু লৈছোঁ আৰু তিনি চাৰিটামান ঘৰৰে জলকীয়া আৰু এয়া মচুন্দৈ মানধনিয়া আৰু দুখিলামান ভেদাইলতা পাতো দি দিছোঁ আৰু এইখিনি ভালকৈ মিক্স কৰি ল'ম মিক্সিত তাৰপিছতে নিমখ আৰু টেঙা দি দিম
ভাত বনাই হৈছিলে তাৰপিছতে দেউতাই মানে কি হল আমাৰ গাড়ীখন ধুবলৈ দিবলৈ গৈছিলে সেইটো কাৰণে মানে কি হল এতিয়া ঘূৰি আহোঁতে কলনিৰ পৰা মানে টমটম পোৱা নাই বেটেৰী ৰিক্সা পোৱা নাই সেইটো কাৰণে মোকে কৈছে লৈ আহিবলৈ সেইকাৰণে যাওঁ এতিয়া পটককৈ দেউতাক লৈ আনোগৈ চাবিটো লগাই থৈ আহিলানে ঠিক আছে গেটখন মাৰি থৈ যোৱা জিতুক অকণমান দেৰি ৰাখিবা দেই ইয়াতে এখন আমাৰ প্লাষ্টিকৰ টেবুল আছিলে কিন্তু সেইখন ই গোটেই লৰাই ফুৰে সেইটো কাৰণে এতিয়া এখন আনি দিলে এতিয়া এখন আনি হৈছে বৰ ধুনীয়া জেগা এটা পালে আজিবা ইয়াতে শুবা দেই গাঁও এটা আনি দিম হ'বনে আজিবা বিশ্বনাথ শুব নালাগে ইয়াতে শুবা হ'বনে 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 এইফালে এতিয়া ধুনীয়াকৈ দেউতাৰ কাৰণে ভাতটো সজাই ল'লোঁ মগু চাটনি ঔটেঙা দালি কাবেলি বুটৰ সৈতে পনীৰ ঘৰৰ তিতাকেৰেলা ৰঙালাও বেচন এনেকৈ ফ্ৰাই কৰিলোঁ সেয়া দিলোঁ আৰু এয়া দেহাৰ কাৰণেও অকণমান লৈ লৈছোঁ আৰু এনেকৈ মানে নিজে বনাই বা ঘৰৰ মানুহক খুৱাই মই বিৰাট ভাল পাওঁ মাম খাবানে এইটো কি হয় কোৱা এইটো কি হয় এইটো কি হয়নো উঠা তুমি উঠা এইটো কি হয় পনীৰ তুমি খাবানে পনীৰ কোনে খাব পনীৰ কোনে খাব নচুবা মই দিম কোনে খাব মই আচ্ছা এইখন কাক আহি তোমাক আচ্ছা তুমি সেই মুহাটো আনা মুহাটোত বহা মই ধুনুকৈ খুৱাই দিম দেই মুহাটো আনা আনা অঁ ইয়াত বহা তুমি বহা কি খাবা আলু নাই নহয় আজি আলু নিদিলো নহয় এইটো খাই লোৱা এইটো কি হয় এইটো কি হয় কোৱাচোন এইটো কি এইটো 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 কি হয় এইটো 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 কি দিছোঁ কি কৈছিলা তুমি ৰঙালাও কি হয় এতিয়া পনীৰ খোৱা নাই পনীৰ পনীৰ নোখোৱা কিয় অকল এই ৰঙালাওটো খাবা তুমি মিঠা মিঠা পাইছা যে সেইকাৰণে অকল ৰঙালাওটো অকল খাব বিচাৰিছা চব খাব লাগিব দেই বাবা চব খাব লাগিব দেই চব খাব লাগিব তুমি গুড বয় হয় নাই এইপিনে চোৱা গুড বয় কোনটো গুড বয় কোনটো এইটো ভালকৈ বহি লোৱা গুড বয় দুষ্ট নকয় নহয় অঁ মাম খাওঁতে ধুনুকৈ বহি দিব লাগে পৰিবা পৰিবা মাম খাওঁতে ধুনুকৈ বহি দিব লাগে ধুনুকৈ বহি লোৱা ধুনুকৈ বহি লোৱা আৰু খোৱানে আগুৱা পৰিবা জান পৰিবা হেল্ল' আকৌ কণ্টিনিউ কৰিছোঁ ব্লগটো মই মানে মাজে মাজে ব্লগটো মানে এৰিয়ে দিওঁ মানে দেহাৰ লগতো লাগি থাকিব লগা হয় আৰু যিহেতু সৰু ল'ৰা ছোৱালী থাকিলে তেনেকুৱা হয় একেৰাহে মানে ব্লগ কৰি থাকিবলৈ দিগদাৰ হয় ফোনটো লৈ আৰু আজিকালি দেহাও অকণমান ডাঙৰ হৈছে ন সেইকাৰণে ফোনটো মানে এনেকৈ লৈ মেলি থাকিলে সিও অলপ ফোনটো ল'বলৈ বিচাৰে আৰু বা ফোনটোত যদি গুৰুত্ব দি থাকোঁ সি পটককৈ কিবাকিবি কৰি থাকিলে ভয়ো লাগে পৰিব মেলিব বুলি সেইটো কাৰণেও হয় আৰু এতিয়া অকণমান তাক খোৱালোঁ ভাত পানী খুৱাই মেলি ময়ো অলপ জিৰণি ল'লোঁ মাহঁতো অলপ জিৰাই মেলি ল'লে আৰু এতিয়া মাহঁতে শুই উঠিলে তাকে এতিয়া চাহ বনাব গৈছে দেউতাই চাহ বনাওঁগৈ দেহাও শুই উঠিলে তাকে এতিয়া চবৰ কাৰণে চাহ এটা বনাওঁগৈ আৰু চাহ এটা খাই মেলি আজৰি হ'লোঁ আৰু এতিয়া পিছবেলা সময় হ'ল এতিয়া অলপমান দেহাক খেলিব দিম ইয়াতে আৰু খেলি মানে কি পূৰা চাই থাকিব লাগে ইয়াক নহ'লে বহুত উৎপাত কৰে এডোখৰ গোটেই মুকলি পাই মানে ইফালে ইফালে দৌৰ দিয়ে ঠিকছে সেইকাৰণে মোৰ লগতে দৌৰি ফুৰিব লাগে উপায় নাই আৰু মানে আহা পকা নাই নহয় এইকেইটা কেঁচাটা নিচিঙে ব'লা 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 সেইপিনে ব'লা পৰিবা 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 আহা এই মুকলিলে আহা এইডোখৰলে আহা আহা মহে খাব অঁ সেইপিনৰ পৰা আহিলা এতিয়া এইপিনে গুচি আহা অঁ আহা লাহেকৈ আহা গুড বয় গুড বয় নালাগে আৰু নালাগে কি কৰিছানো কি কৰিছা মহে খাব এইপিনে আহা
কি কইছা এবো সোফা কইছা নুসুবা নুসুবা নহয় হে পকাবো সোফা কইছ হব না লাগে কইব তুমি এবো সিসি বুসুই থই বাবু থ থ থ নুসুবা দেহাক বাহিৰৰ পৰা আনি ভাত চাত খুৱাই মেলি তাক খুৱাই দিলোঁ আৰু এইফালে আজি ৰাতিৰ ভাতত আছিলে হাঁহৰ মাংস এইফালে মই এতিয়া ভাত চাত খাই মেলি অলপ খোজ কাঢ়িলোঁ তাৰপিছত এয়া ব্ৰাছ কৰি আছোঁ আৰু আজি ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ পুনৰ লগ পাম অন্য এটা ভিডিঅ'তে বাই বাই